বাহিৰত যে ইমান ধুনীয়া ৱেডাৰ দেখিয়ে মনটো ভাল লাগি গ'ল। বৰো লাগি আছিল, কিবা এটা বনাওঁ বুলি কিটচেনলৈ গ'লোঁ। ভাবিলোঁ ৱেডাৰটো এনজয় কৰিম, চ' আহি গ'লোঁ বনাব নুডলছ। ইমানো প্ৰ' নহয় বনোৱাত, ষ্টিল ট্ৰাই কৰিলোঁ। আৰু পাচলি কটাত যে একদম বেয়া, বাট মেনেজ কৰি লওঁ। কেৰাহী বহাই লাগি গ'লোঁ বনোৱাত। খাবও বেয়া নহয়, কিন্তু মই ৰিভিউটোহে ল'ব পাহৰি থাকিলোঁ। আপোনালোকে বাৰু ভাল পায়নে এনেকুৱা ৱেডাৰবোৰ? জনাব দেই। আজিলৈ আহিছোঁ।